নমস্কাৰ আপুনি চাই আছে খবৰ হবিশেষ ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে জনায় এটা ব্ৰেকিং নিউজ নুমলীগড় সুধানগৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সুধানগৰ ব্যক্তিগতকৰণৰ আশংকা দূৰীকৰণৰ বাবে এই পত্ৰ সুধানগৰ ব্যক্তিগতকৰণৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল বিভিন্ন দল সংগঠনে আৰু বিভিন্ন প্ৰতিবাদী দল সংগঠনৰ প্ৰতিবাদৰ অন্তত অৱশেষত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পদক্ষেপ গ্ৰহণ কৰিছে নুমলীগড় সুধানগৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সুধানগৰ ব্যক্তিগতকৰণৰ আশংকা দূৰীকৰণৰ বাবে এই পত্ৰ সুধানগৰ ব্যক্তিগতকৰণৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল ব্যক্তিগতকৰণৰ সিদ্ধান্ত তীব্ৰ বিৰোধিতা কৰি আজি কেইবাটাও দল সংগঠনে সাব্যস্ত কৰিছিল উত্তাল প্ৰতিবাদ ধুবুৰী গৌৰীপুৰত নকল সোণসহ বহিৰাজ্যৰ দুই সৰবৰাহকাৰীক আটক আটকাধীন দুজন হ'ল সুশান্ত প্ৰধান আৰু সোণামালা ঠাকুৰ সুশান্ত ঠাকুৰৰ ঘৰ পশ্চিমবংগৰ ভৱানীপুৰত ধৃত সৰবৰাহকাৰী দুজনক জেৰা অব্যাহত ৰাখিছে গৌৰীপুৰ আৰক্ষীয়ে ধুবুৰীৰ গৌৰীপুৰত নকল সোণসহ বহিৰাজ্যৰ দুই সৰবৰাহকাৰীক আটক আটকাধীন দুজন হ'ল সুশান্ত প্ৰধান আৰু সোণামালা ঠাকুৰ সুশান্ত ঠাকুৰৰ ঘৰ পশ্চিমবংগৰ ভৱানীপুৰত ধৃত সৰবৰাহকাৰী দুজনৰ জেৰা অব্যাহত ৰাখিছে গৌৰীপুৰ আৰক্ষীয়ে মহানগৰী বেলতলাত ভয়ংকৰ পথ দুৰ্ঘটনা লাইভ তীব্ৰবেগী বাইকৰ খুন্দাত নিহত এজন বয়োজ্যেষ্ঠ লোক নিহত লোকজন মামৰেজ আলী বেলতলাৰ ভেটাপৰা পথত থকা জামে মছজিদৰ সমীপত সংঘটিত হয় এই পথ দুৰ্ঘটনা মছজিদত নামাজ পঢ়ি উভতি গৈছিল দুৰ্ভগীয়া লোকজন ভেটাপৰাৰ পৰা বেলতলা অভিমুখী আছিল মটৰচাইকেলখন ঘটনাস্থলীত আৰক্ষী লোক উপস্থিত হৈ প্ৰথম অৱস্থাত আহত লোকজনক ভৰ্তি কৰাই এজাইল হাস্পতালত কিন্তু অৱশেষত মৃত্যুমুখত পৰে লোকজন আমি দেখুৱাইছো এটা ভয়ংকৰ পথ দুৰ্ঘটনাৰ লাইভ দৃশ্য চি চি কেমেৰাত বন্দী হৈছে এই দৃশ্য তীব্ৰবেগী মটৰচাইকেল নামাজ পঢ়ি ঘৰলৈ উভতি গৈ থকা অৱস্থাত এই ব্যক্তিগৰাকীক তীব্ৰ জোৰেৰে খুন্দা মাৰে মটৰচাইকেল আৰোহীজনে অতি ভয়ংকৰ এই পথ দুৰ্ঘটনা মহানগৰী বেলতলাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা দেখুৱাইছো আমি দুৰ্ঘটনাৰ লাইভ ভিজুৱেলছ ইতিমধ্যে লোকজনে মৃত্যুক সাৱটি লৈছে এজাইল হাস্পতালত স্থানীয় লোকসকলে ভৰ্তি কৰাইছিল যদিও ইতিমধ্যে মৃত্যুক সাৱটি লয় লোকজনে অত্যন্ত তীব্ৰবেগত আছিল বাইকখন আৰু তীব্ৰবেগী বাইকখনে এনেদৰে খুন্দা মৰাত ৰাজপথত ঢলি পৰে ব্যক্তিগৰাকী এয়া ভয়ংকৰ পথ দুৰ্ঘটনাৰ লাইভ ভিজুৱেল তীব্ৰবেগী বাইকৰ খুন্দাত নিহত হয় বয়োজ্যেষ্ঠ ব্যক্তিজন নিহত লোকজনৰ পৰিচয় আমি জনাইছো নাম হৈছে মামৰেজ আলী বেলতলা ভেটাপৰা পথত থকা জামে মছজিদৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা মছজিদত নামাজ পঢ়ি উভতি গৈছিল দুৰ্ভগীয়া লোকজন ভেটাপৰাৰ পৰা বেলতলা অভিমুখী আছিল মটৰচাইকেলখন ঘটনাস্থলীত আৰক্ষী লোক উপস্থিত হৈ ইতিমধ্যে আহত লোকজনক এজাইল হাস্পতালত ভৰ্তি কৰা যদিও মৃত্যুক আঁকোৱালি লয় লোকজনে নামাজ পঢ়িব আহিছিলে বেলতলা মছজিদত তেওঁ সদায় আহে নামাজ পঢ়িবলৈ আজি তেওঁ ঠিক ওলাই যোৱাৰ সময়তে ৰাস্তাত এই ঘটনাটো দুৰ্ঘটনাটো সংঘটিত কৰি পেলাই বাইকালত দুজন পলাই যায় তাৰে এজনক ৰাইজে ধৰিলে আৰু পিছফালে বহি যোৱাজনক ধৰাৰ পিছত তেওঁক পুলিচ আহিলে পুলিচৰ হাতত তেওঁক বাইকখনৰ সৈতে চমজাই দিয়া হ'ল আৰু অলৰেডি মানুহজনক এজাইল হস্পিটেলত ভৰ্তি কৰালে আমাৰ ৰাইজে গৈ ভৰ্তি কৰাৰ পিছত তেখেতে তাতে ইন্তেকাল হয় বৰঝাৰ বিমানবন্দৰৰ সমীপৰ বঙৰাত ভয়ংকৰ অগ্নিকাণ্ড বঙৰাৰ শালেখালাৰ এটা গুদামত সংঘটিত হৈছে এই অগ্নিকাণ্ড জুয়ে নিমিষতে ভস্মীভূত কৰে গুদামটোৰ সকলো সামগ্ৰী স্থানীয় লোকে শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰিছে ঘটনাস্থলীত দুখন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ নিৰ্বাপন কৰে বিধ্বংসী অগ্নিকাণ্ড দেখুৱাইছো মহানগৰী বৰঝাৰৰ সমীপৱৰ্তী বঙৰাত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা অগ্নি নিৰ্বাপক বাহিনীৰ দুখন বাহন ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপনৰ চেষ্টা চলায় বৰঝাৰ বিমানবন্দৰৰ সমীপৰ বঙৰাত সংঘটিত হৈছে এই অগ্নিকাণ্ড বঙৰাৰ শালেখালাৰ এটা গুদামত সংঘটিত হয় এই অগ্নিকাণ্ড জুয়ে নিমিষতে চানি ধৰে সমগ্ৰ গুদামটো স্থানীয় লোকে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে ঘটনাস্থলীত দুখন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ নিৰ্বাপন কৰে বিধ্বংসী অগ্নিকাণ্ড
Dumdumat Mohila Mitore Udharokloti Brosanchelo Dumdumar Bor Habjan Noid Udharhoi Mohila Goraki Mitode Mito Mohila Goraki Long Swallow Mira Mondal Bulizani Boprahuse Bosta Borato Bostad Udhar Kurahoi Mitodehto Mitodehot Sposto Huesagato Sin Mohila Goraki Kuno Durbita Hotakuri Pelatois or Honde Kurahuse Aruki Mitodehto Udharkuri Bortoman Arum Hokurise Kotonar Todonto Gulaghatot Skulia Satur Hatot Udhar 9mm pistol or Guli. Gulaghatot Ekhon Skulor Chotuttho Shreni Egoraki Satur Hatot Udhar Kurahoi 9mm pistol or Guli. Konmani Satrozone Atmiyor Hote Durga Puja Nobomi Nikha Puja Upobhog Kori Thakute Pothor Uporot Paisil Gulitu. Hombare Skulor Begot Gulitu Loi Ahisil Chotuttho Shreni Satrozone Gulitu Loi Logor Lora Hote Kheli Asil Satrozone. Dujonman Satro Shikshokok Obogoto Korar Pisot Shikshoke Arokhik Khobor Di Somjai Diye Gulitu. সন্দেহ কৰা অনুসৰি পূজাৰ ভিৰৰ মাজত কোনো আৰক্ষীৰ পিস্তলৰ গুলি অসাৱধান বহত পথৰ ওপৰত পৰি গৈছিল গুলাঘাট আৰক্ষীয়ে গুলিটো জব্দ কৰি আৰম্ভ কৰিছে তদন্ত প্ৰশাসনক সংজ্ঞা দিব লাগিব এইটো যেটো খজিম গুলি এটো আপুনি কোত পালে তাক ধমকি চমকি দিছে দিলো কৈছে যাও আমি বিশেষ নাজানো নহয় বলে তাৰত মই মোৰ আমাৰ স্কুলৰ Governing body journalu, then I have that good information. I will give you information. উপনির্বাচনত তুঙ্গত উঠিছে ৰাজনৈতিক নেতাৰ মুখ সুপতি হট হট ডায়লগৰে ৰাজনৈতিক বতাহ গৰম কৰি ৰাখিছে ৰাজনৈতিক ৰথি মহাৰথীসকলে কংগ্ৰেছ দলক অসল পাঁচকটকীয়ানত আখ্যা দিলে মন্ত্রী হিমন্ত বিশ্ব শর্মাই কংগ্ৰেছ বুলি কলে গেলামাল দোকানীয় বস্তু নিদিয়ে সোমবারে রঙাপুরা রেলওয়ে খেলপথারত অনুষ্ঠিত এক নির্বাচনী সভাত অংশ লৈ কংগ্ৰেছক এইদৰে তুলা ধুনা দিয়ে কটাক্ষ কৰে হিমন্ত বিশ্ব শর্মাই রঙাপুরা বিজেপি প্রার্থী রাজেন বৰঠাকুৰৰ হৈ প্ৰচাৰ চলাই মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কংগ্ৰেছ দলক ভোট দি এতিয়া লাভ নাই কংগ্ৰেছ দলৰ অৱস্থা হৈছে পুৰণা পাঁচশটকীয়া নোটৰ দৰে কংগ্ৰেছ দলৰ নাম কলে গেলামাল দোকানেও এতিয়া বাকি নিদিয়ে কাৰণ কংগ্ৰেছ দলৰ এতিয়া কোনো সরকার নাই কংগ্ৰেছ দলৰ কৰিবলগীয়া একো নাই এতিয়া আমি কংগ্ৰেছ দলৰ পৰিৱৰ্তে নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ হাত আমি শক্তিখালী কৰিব লাগিব আৰু ৰঙাপাৰা সমষ্টিক প্ৰথম অসমৰ 10টা সমষ্টিৰ এটাৰ ভিতৰত আমি লৈ যাব লাগিব মই বিশ্বাস কৰো পল্লৱ লোচন দাস আৰু ৰাজেন বৰঠাকুৰ ডাঙৰিয়াৰ যৌথ প্ৰচেষ্টাত ৰঙাপাৰা সমষ্টিয়ে উন্নয়নৰ এক নতুন দিগন্ত দেখা পাব বিজেপিক ভোট দিলে ডাবল ভিটামিন পাব জনিয়াবাসী আব্দুল খালেকে নিজেই কংগ্ৰেছক ঘৰুৱাৰ কথা ভাবি আছে আজি জনিয়াৰ এখন নিৰ্বাচনী সভাত অংশ লৈ এই মন্তব্য কৰে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই 3.5 বছৰত জনিয়াত কংগ্ৰেছে একো কৰিব নোৱাৰিলে বুলিও মন্তব্য কৰে মন্ত্রী ডক্টৰ হিমন্তই জনিয়াত জনে জনে নিৰ্বাচন কেম্পেইনাৰ হিমন্তই কৈছলালে জনিয়াৰ উপনির্বাচনৰ প্ৰচাৰ অভিনেতা তৌফিকুর রহমানক নেতা বনাবলৈ হিমন্তৰ তলাচাবি ভৰোৱাৰ চেষ্টা কংগ্ৰেছকো ঠকা হৰকা মন্ত্রী হিমন্ত বিশ্বৰ কংগ্ৰেছ দলৰ এটাই কাম আছিলে যে কংগ্ৰেছ দলৰ এটাই কথা আছিলে যে মানুহক ভয় খুৱাব লাগে আৰু ভয় খুৱাই শাসন কৰিব লাগে 3.5 বছৰত খালেক ডাঙৰিয়াই জনিয়া সমষ্টিৰ কাৰণে কোনো কাম নকৰিলে 3.5 বছৰ পাৰ হৈ গল এতিয়া মাত্ৰ 1.5 বছৰ থাকিল এটা ইউডিএফ আৰু কংগ্ৰেছে 1.5 বছৰত কি কৰিব পাৰিব 5 বছৰ পুৰা পালেও এজন বিধায়কে এজন সমষ্টিৰ কাম কৰি শেষ কৰিব নোৱাৰে দিল্লীত প্ৰধানমন্ত্রী মোদী অসমত মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল কি কৰিব তলাছাবিয়ে কি কৰিব কটাহাতে হিমন্তৰ ভাষণ দিল্লীত প্ৰধানমন্ত্রী বিজেপিৰ অসমত মুখ্যমন্ত্রী বিজেপিৰ 1.5 বছৰত কাম কৰিব লাগিব তালাচাবিয়ে পাৰিব নেকি আপোনালোকে চিন্তা কৰকছেন আৰু কংগ্ৰেছে তো 3.5 বছৰত নোৱাৰিলে আৰু পাৰা চান্স আছে নেকি নিৰ্বাচনত জিকিলে জনিয়াবাসী হেনো ডাবল ভিটামিন খুৱাব বিজেপিৰ তোফিকুৰে ইফালে জনিয়াৰ এআইডিএফৰ প্ৰাৰ্থী ডক্টৰ হাফিজ ৰফিকুল ইছলামৰ হৈ প্ৰচাৰ চলাবলৈ গৈ ঢিঙৰ বিধায়ক আমিনুল ইছলামে আবেগিক ভাষণেৰে কন্দুৱালে ভাষণ শুনিবলৈ অহা ভোটাৰক
আমার মেয়েগণের মধ্যে কয়টা মেয়ে জিন্দা আছে আর কয়টা মেয়ে মরে গেছে একবার আমি বাড়িতে গিয়ে আমি খবর কথা শুনে আমাদের বহুত দুঃখ লাগছে কিন্তু আমরা আমাদের ক্ষমতা নেই যে আপনাদেরকে আমরা এখান থেকে বনে রিলিজ করে দেব আরেক মা বলছে বাবারে আমাকে যেদিন ধরে নিয়ে আসছে আমার কুলে ষোলো দিনের কুচি বাচ্চা বলছে আমি নাকি বাংলাদেশি আমাকে ডিটেনশন ক্যাম্পে আসতে হয় জোনিয়ার উপনির্বাচনী প্রচারত এআইডিএফৰ আক্রমণৰ মূল লক্ষ্য হলগৈ কংগ্রেস দলহে নিজৰ সমৰ্থনত প্ৰচাৰ চলাই ডক্টৰ হাফিজে ক'লে কোনোবা কংগ্ৰেছীয়ে হেনো তেওঁ টুপি পিন্ধা দাড়ি ৰখাক লৈ উপলুঙা কৰিছে কিন্তু তেওঁ টুপিও নোখোলে দাড়িও নাকাটে বৰপেটাৰ পৰা ধনজিত দাস আৰু নিৰঞ্জন দাস নিউজ 18 অসম নৰ্থ ইষ্ট ডিগবৈত চলন্ত ৰেলৰ পৰা পৰি গুৰুতৰভাৱে আহত কন্যা শিশু ডিগবৈ থানাৰ অন্তৰ্গত বগাপানী ৰেল ষ্টেচনৰ সমীপত সংঘটিত হয় এই শোকাবহ ঘটনা নামনিময় ইণ্টাৰচিটি ৰেলৰ পৰা বিয়লি প্ৰায় 4:30 বজাত পৰি যায় ছবছৰীয়া শিশুটি পাছত বগাপানী অঞ্চলৰ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কিশোৰীগৰাকীক প্ৰাথমিক চিকিৎসাৰ বাবে ডিগবৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় যদিও আঘাত গুৰুতৰ হোৱাৰ বাবে কিশোৰীগৰাকীক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়স্থিত অসম মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে আমি পুনৰ এবাৰ জনাইছোঁ ডিগবৈত চলন্ত ৰেলৰ পৰা পৰি গুৰুতৰভাৱে আহত হয় এটি কন্যা শিশু ডিগবৈ থানাৰ অন্তৰ্গত বগাপানী ৰেল ষ্টেচনৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ ঘটনা নামনিময় ইণ্টাৰচিটি এক্সপ্ৰেছৰ পৰা বিয়লি প্ৰায় 4:30 বজাত এই দুৰ্ঘটনাটি সংঘটিত হয় পাছত বগাপানী অঞ্চলৰ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কিশোৰীগৰাকীক প্ৰাথমিক চিকিৎসাৰ বাবে ডিগবৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় যদিও আঘাত গুৰুতৰ হোৱাৰ বাবে কিশোৰীগৰাকীক উন্নত চিকিৎসাৰ বাবে AMCHলৈ প্ৰেৰণ কৰা হয় আৰু সেই ছোৱালীজনী প্ৰায় 6 বছৰৰ হ'ব আৰু তাৰ গাৰ্জেন আমি গম নাপাওঁ কোন হয় কোন নাই আমার য'ত ঘটনাটো ঘটিলে তার ওচর পাশের মানুষকিটা মোক ফোন করে জানালে তেতিয়া মই বাইক লৈ গলো ছোৱালীজনীর অবস্থা একেবারে বেয়া হয়ে আছে আর এটা আমি সবে মিলি কিনে আমি ডিগবৈ সিভিলে লৈ আনিছো উপজা দিনত এগৰাকী কণমানি ছাত্রই দেখুৱালে আদর্শ প্লাষ্টিক বর্জনের বাবে ছাত্র ছাত্রীকে আহ্বান জানালে ছাত্রজনে পাঠশালার দ্বিতীয় শ্রেণীর এইগৰাকী ছাত্রই জন্মদিনত চকলেটের পরিবর্তে স্কুলত বিতরণ করিলে কাপড় আর মোনা কণমানি ছাত্রজনের নাম পীযুষ আগরওয়ালা পাঠশালার অসমীয়া মাধ্যমের শিক্ষানুষ্ঠান উমলা ঘর পঢ়াশালী দ্বিতীয় শ্রেণীত অধ্যয়নরত কণমানি পীযুষ জন্মদিনের দিনার শিক্ষানুষ্ঠানখন ছাত্র ছাত্রীসকলের মাজত পীযুষে বিতরণ করে 75খন কাপড় আর মোনা সামগ্রী বেয়া গতি যা কালি রাতে মোক কলে দেউতা মই জন্মদিনত স্কুলত ছোৱালীবিলাক কি দিম তেতিয়া মই কলো তুমি এখন বেগ দিবা চকলেট দিব নালাগে স্কুলটো বেয়া বস্তু তেতিয়া সি মোক কলে যে তুমি এটা এটা লিখি দিবা যে পলিথিন বয়া তুমি এনেকৈ লিখি দিবা তেতিয়া মই আজি ৰাতিপুৱা তেনেকৈ এটা লিখি পেলাই দিছোঁ আৰু ল'ৰা ছোৱালীৰ দেউতাক আৰু মা দেউতাকক অনুৰোধ জনাইছোঁ যাতে সেই মানে স্কুলত লিখা আছে সেইটো পলিথিনটো ব্যৱহাৰ কৰিব নালাগে কমকৈ কৰিব লাগে আৰু পৰাপক্ষে মোনা ব্যৱহাৰ কৰিব লাগে মাৰ্ঘেৰিটাৰ বৰগোলাইত ডাম্পাৰৰ খুন্দাত যুৱক নিহত বৰগোলাইৰ 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই ভয়াৱহ পথ দুৰ্ঘটনা অচিনাক্ত ডাম্পাৰ বাহনে মহতিয়াই নিয়াৰ ফলত থিতাতেই মৃত্যু হয় স্কুটি আৰোহী যুৱকজনৰ নিহত যুৱকজন জিত ৰেংহাং মাৰ্ঘেৰিটাৰ পৰা লিডু অভিমুখে গৈ আছিল স্কুটি আৰোহীজন দুৰ্ঘটনা সংঘটিত কৰিয়েই ডাম্পাৰসহ পলায়ন কৰে চালকজনে একোকাবহ পথ দুৰ্ঘটনাত ডাম্পাৰৰ খুন্দাত স্কুটি আৰোহীৰ মৃত্যু মাৰ্ঘেৰিটাৰ বৰগোলাইত সংঘটিত হয় এই দুৰ্ঘটনা বৰগোলাই 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিয়ে স্কুটি আৰোহীজনক ফলত থিতাতে মৃত্যুমুখত পৰে যুৱকজন নিহত যুৱকজন জিত ৰেংহাং বুলি জানিব পৰা হৈছে মাৰ্ঘেৰিটাৰ পৰা লিডু অভিমুখে গৈ আছিল স্কুটি আৰোহীজন দুৰ্ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰে ডাম্পাৰসহ চালকজন